দৈনন্দিন জীৱনত ব্যৱহাৰ কৰা কিছুমান সৰু সৰু বাক্য আছে আৰু সেই বাক্যবোৰ আমি জানিব লাগিব কিয়নো ইংৰাজী শিকিবলৈ হ'লে প্ৰথমতে আমি সৰু সৰু বাক্যবিলাক বুজি পাব লাগিব দ্যাট মিন্স আমি সৰু সৰু বাক্যবিলাক ক'ব পৰা হ'ব লাগিব সো বন্ধুসকল আজি আমি এনে কিছুমান সৰু সৰু বাক্যৰ বিষয়ে আলোচনা কৰিম যিবোৰ আমি দৈনন্দিন জীৱনত প্ৰায় ইউজ কৰিয়ে থাকোঁ তো বলক এতিয়া ভিডিঅ'টোলৈ আমি আগবাঢ়িছোঁ তো বন্ধুসকল ইয়াতে লক্ষ্য কৰক মই কিছুমান সেন্টেন্স লিখিছোঁ সৰু সৰু সেন্টেন্স এইবিলাক আমি অতি সহজতে এই সেন্টেন্সবিলাক বুজিব পাৰোঁ বা ক'ব পাৰোঁ একেবাৰে সৰু সেন্টেন্স হয় আৰু এইবিলাক আমি প্ৰায় সদায় ইউজ কৰিয়ে থাকোঁ প্ৰথম সেন্টেন্সটোলৈ মই আগবাঢ়িছোঁ ইয়াতে লক্ষ্য কৰক তোমাৰ ইমান সাহস এইটো আমি এনেকৈ ক'ম হাউ ডেয়াৰ ইউ আমি প্ৰায় জানো এইটো আৰু কৈয়ে থাকোঁ ন যে হাউ ডেয়াৰ মানে ইমান সাহস ইউ মানে হৈছে তোমাৰ এইটো এক্সক্লেমেটৰী সেন্টেন্স হয় সেইকাৰণে হাউ মানে ইয়াত কেনেকৈ বুজোৱা নাই দ্যাট মিন্স হাউ ডেয়াৰ মানে হৈছে ইমান সাহস তুমি বেছি কথা কোৱা দ্যাট মিন্স কোনোবাই বহুত কথা কৈ থাকে ন এই ক্ষেত্ৰত আমি এনেকৈ ক'ম ইউ টক এ লট আমি যোৱা উচিত আমি মানে হৈছে উই শুড মানে উচিত গো মানে যোৱা সিম্পল ভাৱে আমি লিখিব পাৰোঁ যে উই শুড গো আমি যোৱা উচিত মোক অকলে এৰি দিয়া দ্যাট মিন্স লিভ মোক মানে হৈছে মি এলন মানে অকলে সো ইয়াত আমি কি লিখিম যে লিভ মি এলন মোক অকলে এৰি দিয়া এইটো মোৰ ভুল দিছ মানে এইটো ইজ মানে হয় মাই মানে মোৰ ফল্ট মানে ভুল সো এইটো আমি এনেকৈ সজাই দিম যে দিছ ইজ মাই ফল্ট অহাকালি মোক ফোন কৰিবা চাওক ইয়াত কল মি মানে হৈছে মোক ফোন কৰা টুমৰো মানে অহাকালি সো কল মি টুমৰো একেবাৰে ইজি এইবিলাক আমি সহজভাৱে ক'ব পাৰি তুমি কিমান ভাল দ্যাট মিন্স তুমি ইমান ভাল এনেকুৱা ক্ষেত্ৰত আমি কি ক'ম হাউ গুড মানে কিমান ভাল ইউ আৰ দ্যাট মিন্স তুমি হোৱা আৰু মানে হয় তুমি হয় এনেকুৱা অৰ্থ প্ৰকাশ কৰিছে হাউ গুড কিমান ভাল ইউ আৰ তুমি হয় যে হাউ গুড ইউ আৰ তুমি কিমান ভাল দ্যাট মিন্স এইটোৱে এক্সক্লেমেটৰী সেন্টেন্স প্ৰকাশ কৰিছে তোমাৰ নখ কাটা এইটো আমি কেনেকৈ ক'ম কাট মানে কটা ইয়ৰ মানে তোমাৰ নেইল মানে যে নখ সো কাট ইয়ৰ নেইলছ তোমাৰ নখ কাটা কাট ইয়ৰ নেইলছ এইটোৰ বিষয়ে ভাবা think about it think মানে ভাবা about মানে বিষয়ে it মানে এইটোৰ সো think about it এইটোৰ বিষয়ে ভাবা ইয়াত থাকা stay here stay মানে থকা that means আকৌ ইয়াত মানে হৈছে here সো আমি এইটো এনেকৈ ক'ম যে stay here মোক প্ৰতিজ্ঞা কৰা promise me মানে হৈছে প্ৰতিজ্ঞা me মানে হৈছে মোক সো promise me মই ক'ব নোৱাৰো I can't say ইয়াতে চাওক I মানে মই can't that means cannot মানে নোৱাৰা say মানে কোৱা মই ক'ব নোৱাৰো I can't say দুখীয়াক সহায় কৰা help the poor help মানে সহায় the poor মানে হৈছে দুখীয়াক help the poor দুখীয়াক সহায় কৰা ইমান বুৰ্বক how stupid আমি কৈয়ে থাকোঁ ন যে how stupid ইমান বুৰ্বক গা ধোৱা take a bath এইটো আমি এনেকৈ ক'ব লাগিব take a bath মানে হৈছে গা ধোৱা প্ৰাৰ্থনা কৰা that means pray to God pray মানে হৈছে প্ৰাৰ্থনা to God মানে হৈছে ভগৱানলৈ ঈশ্বৰলৈ আমি প্ৰাৰ্থনা কৰোঁ to Allah pray to God ই সম্ভৱ ই মানে হৈছে it's possible that means it is possible এইটো সম্ভৱ that means ই সম্ভৱ ই অসম্ভৱ possible impossible it is that means it's impossible এইটো অসম্ভৱ একেবাৰে নহয় absolutely not একেবাৰে নহয়
বা একদম নহয় আমি এনেকৈ কওঁ ন যে এবছলুটলি নট তুমি কোন হু আৰ ইউ এইটো আমি কুৱেশ্যন কৰিছোঁ WH হু আৰ ইউ ৱাছ ইয়'ৰ ফেচ ডেট মিনছ হাত ভৰি ধুই লোৱা আমি বন্ধুসকল এই ধৰণৰ সৰু সৰু চেণ্টেঞ্চবিলাক আমি নিজে নিজে প্ৰেক্টিচ কৰিব পাৰোঁ আৰু তেতিয়াহে ইংৰাজীটো আমাৰ সহজ হৈ আহিব তো বন্ধুসকল আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ যদি ভিডিঅ'টো চাই কিবা এটা শিকিব পাৰিলে লাইক এটা কৰি দিয়ক আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক